নিশ্চয়কৈ আজি কাতি বিহু সমগ্ৰ ৰাজ্যৰ লগতে মৰিগাঁওতো উলহ মালহেৰে উদযাপিত হোৱা পৰিলক্ষিত হৈছে কাতি বিহু। আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ। এনেদৰে আচলতে ইয়াত চাটবাৰী প্ৰস্তুত কৰি থকা হৈছে আৰু এইসমূহ চাটবাৰী আচলতে পথাৰলৈ লৈ যাব যাতে লখিমীক কোনো দুষ্ট প্ৰকৃতিয়ে বা চৰাই চিকটি আদিয়ে নষ্ট কৰিব নোৱাৰে, সেইবাবে এই চাটবাৰী দিয়া হয়। আৰু পৰম্পৰাগতভাৱে আচলতে সমগ্ৰ মৰিগাঁও জিলাতে এই ব্যৱস্থাটো আছে। এফালে যদি চাটবাৰী তৈয়াৰ কৰি থকা হৈছে, আনফালে আমি দেখাবলৈ চেষ্টা কৰিছোঁ আচলতে তুলসীৰ তলত যি বেদী, সেই বেদী বনাবলৈ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে। আৰু এনেদৰে মৰিগাঁও সমগ্ৰ মৰিগাঁও জিলাত এতিয়া উখল মাখল পৰিৱেশ, কাতি বিহু উদযাপনক লৈ সকলো লোক ব্যস্ত। আৰু এনেদৰে এই যিসমূহ প্ৰয়োজনীয় সামগ্ৰী বা যিসমূহ কৰণীয় কাম ৰাতিপুৱাই আচলতে এনেদৰে কৰি শেষ কৰে আৰু সন্ধিয়া হোৱাৰ লগে লগে আচলতে প্ৰতিঘৰ লোকৰ ঘৰত তুলসী তলত আচলতে চাকি জ্বলাই পথাৰত চাকি বন্তি জ্বলাই আচলতে লখিমীক আদৰাৰ যি ব্যৱস্থা, সেই ব্যৱস্থা কৰে। আৰু আমি কথা পাতিবলৈ চেষ্টা কৰিম, তাৰ লগে লগে আমি দেখাবলৈ চেষ্টা কৰিছোঁ আচলতে এনেদৰেই পিঠা পনা সাজু কৰি তুলিছে প্ৰতিঘৰ মৰিগঞাই। আৰু আচলতে এসাঁজ উদৰ পূৰাই সন্ধিয়া সময়ত শোৱাৰ ব্যৱস্থা কৰে প্ৰতিঘৰ অসমীয়া। আমি কথা পাতিবলৈ চেষ্টা কৰিম, পথাৰলৈ কিমান সময়ত যোৱা হ'ব আৰু প্ৰস্তুতি কেনেকুৱা? প্ৰস্তুতিটো সম্পূৰ্ণ চলি আছে। পথাৰলৈ আমি এতিয়া এইবিলাক চাটবাৰী আৰু এই আমাৰ চটাই বুলি কয়, এই চটাইখন আমি মানে ৰেডি কৰি আছোঁ। এই চাটবাৰী বন্ধাৰ পিছতে আমি আমাৰ গাঁৱৰ আৰু বহুকেইগৰাকী যাব, প্ৰায়খিনি মানুহেই যাব আৰু একেলগে গৈ পেলাই আমি পথাৰলৈ গৈ সেই চাটবাৰী দিয়াৰ আমাৰ যি মানে পৰম্পৰা, গাঁৱৰ যি পৰম্পৰা, আজি সুদীৰ্ঘ দিন ধৰি প্ৰায় আমি নজনাৰ পৰা প্ৰায় বোধ কৰোঁ 100 বছৰমান হ'ল চাগে এই প্ৰক্ৰিয়াটো। আমি আমাতকৈ জ্যেষ্ঠসকলে ভালকৈ জানিব, আমি এই ব্যৱস্থাটো, এই পৰম্পৰাটো আমি অব্যাহত ৰাখিছোঁ। ইয়াৰ পৰা এই চাটবাৰীখন দিয়াৰ পৰা, চটাইখনৰ সৈতে চাটবাৰীডাল দিয়াৰ পৰা মূলত আমি জ্যেষ্ঠসকলৰ পৰা জনাৰ মতে যে ইয়াত পথাৰত পোক পৰুৱা খাবৰ কাৰণে চৰাই চিৰিকটি ইয়াত আশ্ৰয় ল'ব আৰু এই চৰাই চিৰিকটি আশ্ৰয় লোৱা চৰাই চিৰিকটিখিনিয়ে পথাৰৰ পোক পৰুৱাখিনি খাই আমাৰ পথাৰখন নদন বদন কৰা এটা প্ৰক্ৰিয়া হয় বুলি তেনেদৰে আমাক আগৰ জ্যেষ্ঠসকলে আমাক কয়। নিশ্চয়কৈ নিশ্চয়কৈ, আচলতে কাতি বিহু কেলৈ উদযাপিত হয় সেই বিষয়ে আমাক বিতংভাৱে ক'লে। আৰু আৰু লোক আছে, ইয়াৰ বয়োজ্যেষ্ঠ এজন লোক আছে, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কিমানখন চাটবাৰী বনাবলগীয়া হৈছে আৰু পথাৰ এতিয়া ধান কেনেকুৱা? ধানৰ হেৰিটো ভাল হৈছে, এইবাৰ চেহা পাতি ভাল হৈছে ধানৰ। আমি সাৰ সুৰ দি খুব যত্নেৰে খেতি প্ৰদান কৰা হৈছে আৰু পথাৰত আমি সঘনাই আলি পদূলি ভাগে নে কি হয় মানে চাই চিন্তি আমি খেতিখিনি লালন পালন কৰি থাকোঁ, কিন্তু এতিয়া তাৰ ফল আমি নিশ্চয় পাম। কষ্ট কৰিছোঁ এতিয়া চাট, এতিয়া 10 মান বনোৱা হ'ল আৰু 10 মান বনাব লাগিব। পথাৰ কিন্তু মোৰ আপোনালোকৰ আশীৰ্বাদত প্ৰায় 20-30 বিঘামান মাটি আছে, ধান খেতি কৰিছোঁ। বোধ কৰোঁ ঈশ্বৰ সেইখিনি মোৰ ফলৱৰ্তী হ'ব, কষ্টৰ আমাৰ সাফল্য হ'ব বোধ কৰোঁ। আৰু আজি কেইবাবছৰৰ পৰা ধৰি মই তেনেকৈ খেতি কৰিয়ে চলি আছোঁ বাৰু। নিশ্চয়কৈ নিশ্চয়কৈ, আচলতে এনেদৰে যিসকল গঞা খেতিয়ক তেখেতসকলে এতিয়া ব্যস্ত আচলতে পথাৰলৈ যাব, পথাৰত লক্ষ্মীক আদৰাৰ ব্যৱস্থা কৰিব আৰু এই যি চাটবাৰী, এই চাটবাৰীসমূহ দি তাতে চাকি বন্তি জ্বলাই নৈবদ্য আগবঢ়াই আচলতে এই কাতি বিহুৰ শুভাৰম্ভ কৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।